Hello everyone, welcome to Rajiv IT. So আজি আমি শিকিম HTML ল্যাঙ্গুৱেজ দি মানে লিষ্ট কেনেকৈ বনোৱা সেইটো আমি আজি শিকিম। এতিয়া লিষ্ট মানে হৈছে যে ৰিয়েল লাইফত যোনবিলাক আমাৰ বস্তু আছে লাইক সাপোজ এটা হোটেলৰ মানে বজাৰ কৰিব লাগে। ওকে, যেতিয়া আমি বজাৰত যাওঁ তাৰ আগত আমাৰ কি কৰিব লাগে, এটা লিষ্ট বনাব লাগে। ওকে, বজাৰৰ কাৰণে বা হোটেলৰ কাৰণে আমাৰ কি কি বস্তু লাগে আমি কি কৰোঁ, ফাৰ্ষ্ট আমি লিষ্ট বনাওঁ। ওকে, লিষ্ট বনাই তাৰপিছত আমি বজাৰ কৰিব যাওঁ আৰু সেই লিষ্ট মতে আমি কি কৰোঁ, বজাৰটো কৰোঁ। ওকে, ঠিক তেনেকুৱা আমি কি কৰিম, HTML ল্যাঙ্গুৱেজ দি আমি লিষ্ট বনাম। So let's get started. So ইয়াতে ফোল্ডাৰ এটা ক্ৰিয়েট কৰিম। ইয়াতে আমি কি কৰিলোঁ, মাউচত ৰাইট ক্লিক কৰিলোঁ এণ্ড নিউ অপশ্যনত গ'লোঁ, নিউত ক্লিক কৰিলোঁ। ইয়াতে বাই ডিফল্ট এটা ফোল্ডাৰ আহিছে, নিউ ফোল্ডাৰ। এতিয়া আমি ফোল্ডাৰৰ নেমটো চেঞ্জ কৰি দিম। ইয়াতে লিষ্ট বুলি ফোল্ডাৰৰ নেম দিলোঁ। ওকে, তাৰপিছত ইণ্টাৰত ক্লিক কৰি দিম। এতিয়া এই লিষ্ট নামৰ ফোল্ডাৰটো আমি ভিজুৱেল ষ্টুডিঅ' কোড যে আছে, ভিজুৱেল ষ্টুডিঅ' কোডত আমি অপেন। এতিয়া ভিজুৱেল ষ্টুডিঅ' কোড এতিয়া চাৰ্চ কৰিম, VS চাৰ্চ কৰিলোঁ, অপেনত ক্লিক কৰিম। অপেনত ক্লিক কৰাৰ লগে লগে ভিজুৱেল ষ্টুডিঅ' কোডৰ ইউজাৰ ইণ্টাৰফেচটো মানে অপেন হৈছে। এতিয়া আমি ফোল্ডাৰটো আমি ইয়াতে অপেন কৰিম। ইয়াতে ফাইলত যাম, ফাইলত যাই ইয়াতে নিউ ফোল্ডাৰ বুলি এটা অপশ্যন আছে, নিউ ফোল্ডাৰত এতিয়া আমি ক্লিক কৰাৰ পিছত আমি লিষ্ট যোনটা ফোল্ডাৰ ক্ৰিয়েট কৰিছোঁ সেই লিষ্ট ফোল্ডাৰটো আমি এতিয়া ক্লিক কৰিম। ডেস্কটপত যাম, ডেস্কটপত আমি ক্ৰিয়েট কৰিছিলোঁ। এতিয়া লিষ্ট ইয়াতে আছে, লিষ্টত ক্লিক কৰিম। এতিয়া লিষ্ট নামৰ ফোল্ডাৰ ইয়াতে অপেন হৈছে। এতিয়া এই ফোল্ডাৰৰ ভিতৰত আমি কি কৰিম, এটা ফাইল ক্ৰিয়েট কৰিম, এটা HTML ফাইল ক্ৰিয়েট। ইয়াতে নিউ ফাইল আছে, ইয়াতে নিউ ফাইলত আমি ক্লিক কৰিলোঁ। এতিয়া আমি যিকোনো এটা নেম দি আমি ফাইল ক্ৰিয়েট কৰিম, list.html দি আমি কি কৰিলোঁ, ফাইল এটা ক্ৰিয়েট কৰিলোঁ। ওকে, এতিয়া আমি ইণ্টাৰ বাটন ক্লিক কৰিম। ইণ্টাৰ বাটন ক্লিক কৰাৰ লগে লগে কি হ'ব, HTML ফাইলটো ক্ৰিয়েট হ'ব। এতিয়া আমাৰ কি কৰিব লাগিব, বেছিক HTML খিনি লিখিব লাগিব। এতিয়া আমি বেছিক HTML এতিয়া লেছ দেন এক্সক্লেমেশ্যন মাৰ্ক ডক টাইপ HTML, তাৰপিছত HTML অপেনিং টেগ এণ্ড ক্লজিং টেগ, তাৰপিছত হেড অপেনিং টেগ এণ্ড ক্লজিং টেগ। এতিয়া সেইটোৰ ভিতৰত এতিয়া টাইটেল দিব লাগিব, অপেনিং এণ্ড ক্লজিং টেগ। এতিয়া টাইটেলৰ ভিতৰত এতিয়া দিলেই হ'ল, যিকোনো এটা নেম দিলেই হ'ল। মই দিম লিষ্ট ইন HTML দি দিলোঁ। তাৰপিছত আমি এতিয়া বডি টেগ অপেনিং কৰোঁ। এতিয়া আমাৰ কি কৰিব লাগিব, বডিৰ ভিতৰত আমি কি বনাম, এটা লিষ্ট বনাম। এতিয়া বেচিকেলি লিষ্ট দুটা প্ৰকাৰৰ হয়, এটা হৈছে আনঅৰ্ডাৰ লিষ্ট আৰু এটা হৈছে অৰ্ডাৰ লিষ্ট। আনঅৰ্ডাৰ লিষ্ট মানে হৈছে যোনবিলাক লিষ্ট বুলেট পইণ্টত আহিব সেইবিলাক হৈছে আনঅৰ্ডাৰ লিষ্ট, আৰু অৰ্ডাৰ লিষ্ট মানে হৈছে যোনবিলাক লিষ্ট নাম্বাৰত আহিব, লাইক 1 2 3 4 5 6 এনেকৈ যেতিয়া মানে নাম্বাৰত আহিব সেইটো কোৱা হয় অৰ্ডাৰ লিষ্ট। ওকে, ফাৰ্ষ্ট আমি ক্ৰিয়েট কৰিম আনঅৰ্ডাৰ লিষ্ট। আনঅৰ্ডাৰ লিষ্ট ক্ৰিয়েট কৰাৰ কাৰণে ইয়াতে লিখিব লাগিব UL অপেনিং টেগ এণ্ড ক্লজিং টেগ। UL মানে হৈছে আনঅৰ্ডাৰ লিষ্ট, UL মানে হৈছে আনঅৰ্ডাৰ লিষ্ট। ওকে, তাৰপিছতে এতিয়া আমাৰ লিষ্ট বনাব লাগিব, LI অপেনিং ক্লজিং। LI মানে হৈছে লিষ্ট। এতিয়া ইয়াৰ ভিতৰত দিব লাগিব মানে কিছুমান মানে হেৰিৰ নাম দিব লাগিব। এতিয়া ফাৰ্ষ্ট দিলেই হ'ল, ইয়াতে মই ইয়াতে দিম অনিয়ন। তাৰপিছত ইয়াতে লিষ্ট আকৌ ক্ৰিয়েট কৰিম। তাৰপিছত ধৰি লওক গাৰ্লিক, তাৰপিছত লিষ্ট ইয়াতে জিঞ্জাৰ বুলি দি দিলোঁ। তাৰপিছত লিষ্ট ইয়াতে দিলেই হ'ল পটেটো, তাৰপিছত লিষ্ট ইয়াতে দিলোঁ টমেটো। চ' এইকেইটা দিলোঁ আৰু লিষ্ট। এতিয়া আমি কি কৰিম, এতিয়া Ctrl+S ছেভ মাৰিম। ছেভ কৰাৰ পিছত ইয়াতে গো লাইভ অপশ্যনত যাম। এতিয়া গো লাইভ অপশ্যনত যাই গো লাইভ অপশ্যনটো আমি কি কৰিম, ক্লিক কৰিম। ক্লিক কৰাৰ গো লাইভ অপশ্যনত ক্লিক কৰিলে কি হ'ব, HTML ফাইলটো ৰান হ'ব, যিকোনো এটা ব্ৰাউজাৰত ৰান হ'ব বা লোকেল চাৰ্ভাৰত কি হ'ব, ৰান হ'ব। গো লাইভ অপশ্যনত ক্লিক কৰাৰ পিছত ইয়াতে মানে ৰান হৈছে অলৰেডি। ইয়াতে আহিছে অনিয়ন আহিছে, গাৰ্লিক, জিঞ্জাৰ, পটেটো আৰু টমেটো। ওকে, ত' এতিয়া মানে বাই ডিফল্ট মানে বুলেট পইণ্টত মানে লিষ্টটো আহিছে, সেইটো হৈছে আনঅৰ্ডাৰ লিষ্ট। মানে যোনবিলাক মানে বুলেট পইণ্টত মানে লিষ্টটো আহে সেইটো হৈছে আনঅৰ্ডাৰ লিষ্ট। এতিয়া আনঅৰ্ডাৰ লিষ্ট আমি আৰু মানে টাইপত আনিব পাৰি, লাইক স্কুৱেৰত আনিব পাৰি, চাৰ্কলত আনিব পাৰি। ইয়াতে কি কৰিব লাগিব, ইয়াতে UL অপেনিং যে আছে, UL অপেনিং টেগৰ ভিতৰত আমাৰ ইয়াতে দিব লাগিব যে কোনটা টাইপৰ লাগে, স্কুৱেৰত লাগে নে চাৰ্কলত লাগে, সেইটো আমি দিব পাৰি। ইয়াতে জাষ্ট আমি টাইপটো লিখি দিম, টাইপ ইয়াতে লিখি দিলোঁ, চাৰ্কলটো লিখি দিলোঁ। তাৰপিছত Ctrl+S ছেভ, এতিয়া ৰান কৰি দিম। ইয়াতে এতিয়া আহিছে চাৰ্কলত আহিছে। এতিয়া আগত আছে কি, আগত মানে বুলেট পইণ্টত আছে, এতিয়া কি আহিছে, চাৰ্কলত আহিছে।
তাৰপিছত আমি স্কুৱেৰ দিব পাৰি ইয়াতে চাৰ্কলৰ জাগাত স্কুৱেৰ লিখি দিলে হ'ল স্কুৱেৰ কন্ট্ৰল এছ এতিয়া ৰান কৰি দিম লিষ্ট বিলাক এতিয়া স্কুৱেৰত আহিছে এইটো কি কোৱা হয় আনঅৰ্ডাৰ লিষ্ট তাৰপিছত আমি এইখিম অৰ্ডাৰ লিষ্ট ওকে অৰ্ডাৰ লিষ্ট মানে হৈছে যোনবিলাক লিষ্ট মানে নাম্বাৰত আহিব 1 2 3 4 5 6 এনেকা নাম্বাৰত আহিব এইটো কোৱা হয় অৰ্ডাৰ লিষ্ট এতিয়া অৰ্ডাৰ লিষ্টৰ কাৰণে আমি ইয়াতে লিখি দিম OL ওপেনিং টেগ এণ্ড OL ক্লোজিং টেগ OL মানে হৈছে অৰ্ডাৰ লিষ্ট এতিয়া ইয়াৰ ভিতৰত দিব লাগিব LI দিলে হ'ল এতিয়া অনিয়ন বুলি দি দিম তাৰপিছত গাৰ্লিক তাৰপিছত লিষ্ট ওপেনিং টেগ ক্লোজিং টেগ তাৰপিছত জিঞ্জাৰ বুলি দি দিলোঁ তাৰপিছত পটেটো তাৰপিছত টমেটো এইকেইটা দি দিলোঁ এইকেইটা দিয়াৰ পিছত আমি কি কৰিম কন্ট্ৰল এছ ছেভ মাৰি তাৰপিছত ৰান কৰিম এতিয়া আহিছে এতিয়া নাম্বাৰত আহিছে অনিয়ন আহিছে গাৰ্লিক জিঞ্জাৰ পটেটো টমেটো এইবিলাক এতিয়া মানে নাম্বাৰত আহিছে 1 2 3 4 এইবিলাক নাম্বাৰত আহিছে ওকে এতিয়া যেনেকৈ আমি আনঅৰ্ডাৰ লিষ্টত টাইপ দিব পাৰি ঠিক তেনেকৈ আমি অৰ্ডাৰ লিষ্ট আমি টাইপ দিব পাৰি তেনেকৈ ইয়াতে টাইপটো দিলে হ'ল টাইপ এতিয়া আমি কেপিটেল লেটাৰ্ছ দিব পাৰি স্মল লেটাৰ্ছো দিব পাৰি ফাৰ্ষ্টত আমি কি কৰিলোঁ কেপিটেল লেটাৰ্ছ এ দিলোঁ এতিয়া কেপিটেল লেটাৰ্ছে ABCD এনেকৈ লিষ্টটো আহিছে তাৰপিছত আমি স্মলত দিব পাৰি স্মল কন্ট্ৰল এছ ছেভ এণ্ড ৰান এতিয়া স্মলত আহিছে তাৰপিছত আমি দিব পাৰি ৰোমান সংখ্যা যে আছে আপাৰ কেছ লৱাৰ কেছ দিব পাৰি ইয়াতে ৰোমান সংখ্যা আপাৰ কেছটো দি দিলোঁ কন্ট্ৰল এছ ছেভ এণ্ড ৰিফ্ৰেছ এতিয়া ৰোমান সংখ্যা কি আহিছে আপাৰ কেছ আহিছে এতিয়া লৱাৰ কেছো আমি দিব পাৰি কন্ট্ৰল এছ ছেভ এণ্ড ৰিফ্ৰেছ আহিছে চ' এনেকৈ মানে কি কৰা হয় অৰ্ডাৰ লিষ্ট ক্ৰিয়েট কৰা হয় ওকে চ' এইটো হৈছে মানে কি লিষ্ট আমি যিকোনো টাইপৰ আমি কি কৰিব পাৰি এনেকৈ আমি লিষ্ট ক্ৰিয়েট কৰিব পাৰি ওকে আমি নাম্বাৰত আমি লিষ্ট বনাব পাৰি নাইবা বুলেট পইণ্টত আমি লিষ্ট বনাব পাৰি স্কুৱেৰত আমি লিষ্ট বনাব পাৰি আমি সকলো ধৰণৰ আমি কি লিষ্টটো বনাব পাৰি চ' এইটোৱে হৈছে মানে কি লিষ্ট চ' এনেকৈ আমি লিষ্ট ক্ৰিয়েট কৰিব পাৰি ওকে চ' আজিৰ কাৰণে এইখিনি কিপ লাৰ্ণিং কিপ ৰাজেবল IT থেংক ইউ ফৰ ৱাচিং দিছ ভিডিঅ'